হ্যালো গাইজ, ভাল আপনার মোর সেফ সুকন্যা চ্যানেলে আপনার সকলকে স্বাগত জানাইছো। আর আজি এটা আকৌ নতুন রেসিপি লৈ আহিছো, আপনাদের সাবধানে ভাল পাব। আর ইমান গরম পড়েছে আর এইবিলাক এইটু গরমত আর এই করোনার সিজনত সদায় মানে ঘরোয়া বস্তু খাবলে চেষ্টা করব লাগে। সকলে তো নাপায়, হলেও যার ঘর থাকে সেইটু খাব পারে, ঘরের বাড়ির বস্তু। আর কোকো এনেকি শাহুমায় দি পঠিয়েছিলে কচু, সেইকাৰণে আপনাদের আজি মই কচুর দুটা রেসিপি শেয়ার করিম। কচু এটা ভাজি দি খাম আর এটা পাতল দিয়াকে খাম। কচু তরকারি বনায়ও খাব পারি আপনার কারণে, মই আজি তরকারি নবনা কচু ভাজি। আর ভাজাটো মোর বেশি ফেভারেট হয় আর খুব ভাল লাগে। আপনার দালি বা বেলেগ বস্তু তরকারি নহয়, সেইটো বস্তু খালে আপনাদেরকে একদম মানে বহুত ভাল পাব। খাই কি কি লাগিব, কেনেকে বনাম, কি করিম, সকলবোৰ মই আপনার দেখাই গিয়ে থাকিম। হব, ঠিক আছে, মোর সেফ সুকন্যা চ্যানেলটি সাবস্ক্রাইব করব, লাইক করব, শেয়ার করব, আর কাছে থাকা বেল আইকনটি চুই দিব যাতে আপনাদের অহা ভিডিওর নোটিফিকেশনটি সোনকালে পায়। ঠিক আছে, তেনেহলে চাই থাকক, আহক মই কেনেকে বনাও কি করব আপনার সকলকে দেখাই আছো। এয়া মই আরম্ভ করব লৈছো ভাজাটোৰ কাৰণে। মোক লাগিব এয়া কণ বিলাহী লৈছোঁ মই প্ৰায় এবাটি, তাৰপিছতে আদা নহৰু পেষ্ট, আদা নহৰু নহৰু লৈছোঁ মই কমেও 12 ফুটামান, আৰু আদা লৈছোঁ অকণমান, পিঁয়াজ লৈছোঁ এটা, তেজপাত লৈছোঁ দুটা, আৰু শুকান জলকীয়া লৈছোঁ দুটা। আৰু কেঁচা জলকীয়াটো আপোনালোকে জ্বলা কম বেছি কৰিবলৈ সেইটো নিজে ল'ব পাৰে, জলকীয়া সৰহকৈ দিলেও বেয়া নালাগে আর কমকে দিলেও বেয়া নালাগে। এইটো হল মোৰ ভাজাখিনিৰ কাৰণে। আৰু কচুখিনি মই এঘণ্টা, প্ৰায় এঘণ্টা বেছি হ'ব তিয়াই পেলাই এয়া পাচি এটা টুকি থৈ দিছোঁ যাতে পানীটো ইয়াৰ পৰা গুচি যায়। পানীটো থাকিলে আপোনালোকৰ অলপ কচুখিনি ভাল নহ'ব ভাজাটো। আৰু এইখিনি মই পাতত দিয়াৰ কাৰণে লৈছোঁ বিলাহী এটা, ইয়াতে আদা নহৰু লৈছোঁ 10 ফুটা 12 ফুটামান, জলকীয়া লৈছোঁ, পিঁয়াজ লৈছোঁ, বাছ ইমানখিনি। ঠিক আছে, এতিয়া চাই যাওক মই বনাই গৈ আছোঁ। এয়া কেৰাহী এখন মই জুইত বহাই দিছোঁ, ইয়াতে এতিয়া মই তেল দিম। তেল 5 চামুচমান দিলেই হৈ যাব, মই ইয়াতে আপোনালোকক দেখাই দিছোঁ। এয়া চাওক, 5 চামুচমান হ'ব হ'লেই হৈ যাব। ইয়াত তেল গৰম হৈ গ'ল মোৰ, ইয়াতে এতিয়া মই পিঁয়াজ এটা যে কাটি থৈছিলোঁ সেইটো দি দিছোঁ। পিঁয়াজ এটা দি দিছোঁ, পিঁয়াজটো অকণমান ভজাৰ পিছতে আপোনালোকে ইয়াতে কচুখিনি দি দিব। আৰু কচুখিনি, পিঁয়াজটো দিয়াৰ পিছতে কচুখিনি দিলে 5 মিনিটমান কচুখিনি ভাজি ল'ব, তাৰপিছত বেলেগ কি কি দিব মই দেখুৱাই আছোঁ। ইয়াতে শুকান জলকীয়া আৰু তেজপাত দুটাও মই দি দিছোঁ। এয়া চাওক, পিঁয়াজৰ কালাৰটো চেঞ্জ হ'ব ধৰিছে। এতিয়া যিখিনি কচু মই ৰেডি কৰি থৈছিলোঁ সেইখিনি ইয়াতে দি দিয়ক। ভালকে লৰাই দিব তল ওপৰ কৰি। ইয়াৰ লৰাই দিয়াৰ লগে লগে 5 মিনিটমান ভাজি ঢাকনা মাৰি থৈ দিব, তাৰপিছতহে বেলেগ কি দিব লাগে মই সেয়া দেখাই আছোঁ। এয়া মই 5 মিনিটমান ভজাৰ পিছত ঢাকন খুলিয়ে দেখুৱাইছোঁ। কচুখিনি অলপ মৰহিছে, ইয়াতে এতিয়া মই নিমখ, হালধি, আদা নহৰু পেষ্ট যিখিনি বনাইছিলোঁ সেয়া চব ইয়াতে দি যাম। বিলাহীখিনি দিছোঁ মই, এয়া বিলাহী অকণমান কম আছিলে সেইকাৰণে, কণ বিলাহী কম আছিলে সেইকাৰণে ডাঙৰ বিলাহী এটা অকণমান কাটি দিছোঁ। তাতে আদা নহৰু পেষ্টটো দিছোঁ, লৰাই দিব। ইয়াতে নিমখ দিছোঁ মই 1 চামুচ, এইখন চামুচেৰে 1 চামুচ দিছোঁ। হালধি দিছোঁ 1 চামুচ, ফুল 1 চামুচ নহয়। এয়া চাওক, ভালকৈ লৰাই ল'ব এতিয়া। আৰু কচুটো প্ৰায় ভজা কচুটো এটা কথা, প্ৰায় আধা ঘণ্টা অকণ বেছি ভাজিব লাগিব, কাৰণ কচুটো নভাজিলে তাৰ সোৱাদো নুঠিব আৰু খাই ভাল নাপাব।
ইয়াত দিছোঁ সিজি আছে ইয়াতে মই এতিয়া অলপ জিৰা গুড়া দিওঁ জিৰা ইমান এচামুচ অকণমান ধনিয়া পাউডাৰ আধা চামুচ অকণমান চিকেন মচলা ইমানখিনি এতিয়া আপোনালোকে আৰু একোৱেই কৰিব নালাগে এইখিনি ভালকৈ ভাজা মাৰি প্ৰায় আধা ঘণ্টা বেছি অকণ ভাজক ভাজিলে এতিয়া বস্তু আহিব এতিয়া অকণ মাৰি দিছোঁ মই এতিয়া মই 10 মিনিটৰ মূৰে মূৰে লৰাই দিছোঁ খুব টেষ্টি হয় খাবলৈ বহুত সোৱাদ লাগে আপোনালোকে এবাৰ ট্ৰাই কৰিব চাব তেতিয়া খাই পেলাই কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব এয়া মোৰ ভজা কচুখিনি প্ৰায় হৈছেহিয়ে আৰু 10 মিনিটমান ভাজিলেই হৈ যাব এয়া চাওক মোৰ কচু ভজা হৈ গ'ল বহুত ধুনীয়া হৈছে টেষ্টো হৈছে খাই চাব এবাৰ আপোনালোকেও এতিয়া মই আপোনালোকক পাতত দিয়াটো দেখাম ঠিক আছে বলক এয়া মই পাতত কামটো মিষ্টাৰে কৰি দিছে বাৰু পাতত এয়া কচুখিনি দি দিছে এতিয়া ইয়াতে বিলাহীখিনি দি দিব কাৰণ বান্ধাটো মোৰ অকণমান দিগদাৰ হয় সেইকাৰণে তেওঁকেই বান্ধি দিব দিছোঁ পাতখন অকণমান জুইত দি লেৰেলাই ল'ব আপোনালোকে ইয়াতে বিলাহী দিছে তেওঁ অকণমান পিঁয়াজ দিছে আৰু জলক আদা নহৰু অকণমান পেষ্ট দি দিছোঁ যাতে চেণ্টটো অকণ ভাল ওলায় আৰু কেঁচা জলকীয়া দিছোঁ দুটা আৰু জ্বলাটো কম বেছি আপোনালোকৰ লগত কথা আৰু সেইটো আপোনালোকে বেছি খালে অকণ বেছি দি দিব লাগে আৰু হোৱাৰ পিছত পিটিকা কৰোঁতে দিব পাৰে তেজপাত এটাও দি দিছোঁ এতিয়া এইটো বস্তুটো বান্ধিব নিমখ অকণমান দি দিছে জোখ অনুপাতে এয়া বান্ধিছে এনেকৈ দুইটা চাইডে পাতটো মোৰ এইফালে মুকুতাই দিব বান্ধি লৈ এতিয়া কেৰাহীত দি দেখুৱাই দিম এয়া তেওঁ বান্ধি দিলে মোক এতিয়া মই এই পুৰণা কেৰাহী এখন বহাই দিছোঁ প্ৰথমে জুইটো অকণ বেছিকৈ দি থ'ব বাৰু যেতিয়া বহুত বেছি গৰম হৈ যাব তেতিয়া অকণমান মিডিয়াম ফ্লেমলৈ আনিব আৰু বস্তুটো তাত বহাই দিওঁতে মই দেখাম কেৰাহীটো অকণমান গৰম হ'ল এতিয়া আপোনালোকে জুইটো মিডিয়াম ফ্লেমত দি ল'ব ঠিক আছে এতিয়া ইয়াতে মই টোপোলাটো দি দিওঁ টোপোলাটো দি আপোনালোকে এটা কথা মন কৰিব এতিয়া ঢাকনা মাৰি দিয়া পিছত যেতিয়া অকণ ধোঁৱা ওলোৱা পাব 10 মিনিটমানৰ পাছত তেতিয়া আকৌ টোপোলাটো ওল্টা কৰি দিব জুইটো বনাব পাৰে আপোনালোকে কিন্তু আজি মই আপোনালোকক কেৰাহীতেই বনাই দেখাইছোঁ এতিয়া ঢাকন মাৰি দিয়ক ভাতটো যাতে ওলাই নাহে এবাৰ মই ওল্টাই দিওঁ বস্তুটো এটা চাইডে অলপ হৈছে এয়া চাওক এনেকৈ আপোনালোকে 4 বাৰমান কৰিলেই লট পালট কৰি দিব আৰু এনেকৈ ঢাকোন মাৰি দিব বস্তু সিজি যাব এয়া চাওক মোৰ কচু পিটিকা হৈ গ'ল এতিয়া গেছটো বন্ধ কৰি দিব পাৰে এয়া চাওক কচু পাতত দিয়া মোৰ ৰেডি এতিয়া খাব লাগে দেখুৱাই আছোঁ এয়া আমাৰ 2টা ৰেচিপি ৰেডি হৈ গ'ল এইটো হ'ল কচু ভাজা আৰু এইটো হ'ল কচু পাতত দিয়া 2টাই বহুত টেষ্টি হৈছে ধুনীয়া হৈছে অকণমান টেষ্ট কৰি চাইছিলোঁ আপোনালোকেও এবাৰ ট্ৰাই কৰিব আৰু যিটো ভাপত দিছোঁ সেইটো যে আৰু ধুনীয়া হৈছে কাৰণ সেইটো ইমান খোৱা নহয় কেতিয়াবা কেতিয়াবা বনাওঁ আপোনালোকেও চাব ট্ৰাই কৰি ঠিক আছে তেনেহ'লে মোৰ চেফ সুকন্যা চেনেলটো শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লাইক এটা দিব আৰু কাষত থকা বেল আইকনটো চুই দিব যাতে নতুনকৈ অহা ভিডিঅ'ৰ ন'টিফিকেশ্যনটো আপোনালোকে সোনকালে পায় ঠিক আছে তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই